হাই ফ্ৰেণ্ডছ, স্কাই আছামৰ নতুন এটা ভিডিঅ'লৈ পুনৰ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টি এইচএছ ফাৰ্ষ্ট ইয়েৰৰ যিখিনি কেণ্ডিডেট হয় তেওঁলোকৰ বাবে অতি গুৰুত্বপূৰ্ণ হ'ব। চ' তোমালোকে অতি মনোযোগ সহকাৰে ভিডিঅ'টো উপভোগ কৰা। চ' ব'লা ভিডিঅ'টো আৰম্ভ কৰোঁ। যিহেতু বিশ্বব্যাপী যি কৰোণা ভাইৰাছৰ আতংক, তাৰ বাবে এইচএছ ফাৰ্ষ্ট ইয়েৰ এক্সামিনেশ্যনটো কেঞ্চেল কৰি দিয়া হৈছিল। গতিকে তাৰ পৰিপ্ৰেক্ষিতত মই আজি এটা গুৰুত্বপূৰ্ণ এডভাইচ এটা লৈ আহিছোঁ। এইচএছ ফাৰ্ষ্ট ইয়েৰৰ যিখিনি ছাত্ৰ ছাত্ৰী হয় তেওঁলোকৰ বাবে অতি গুৰুত্বপূৰ্ণ হ'ব। এতিয়া আমি এইচএছ ফাৰ্ষ্ট ইয়েৰ কেণ্ডিডেটসকল এনেই নাথাকি তেওঁলোকৰ বাবে এটা সুযোগ আহি পৰিছে। তেওঁলোকে ছেকেণ্ড ইয়েৰত ৰিজাল্টটো ভাল কৰিবলৈ মই তেওঁলোকক এইটোৱে কৈছোঁ যে এতিয়া সময় অভাৱত কটাই কোনো লাভ নাই। এতিয়া সময় হৈছে প্ৰিপেৰেশ্যনৰ। গতিকে সকলোৱে এইচএছ ফাৰ্ষ্ট ইয়েৰৰ যিখিনি কেণ্ডিডেট হয় তেওঁলোকে এইচএছ ছেকেণ্ড ইয়েৰৰ কাৰণে যিটো তেওঁলোকৰ পিছৰ পৰ্যায় হ'ব তাৰ বিষয়ে এই লকডাউনৰ সময়ছোৱাত তোমালোকে মূলতঃ ছেকেণ্ড ইয়েৰৰ যিখিনি কুৱেশ্যন পেপাৰ হয় বা তোমালোকৰ দাদা বাইদেউহঁতৰ যিসকল ছেকেণ্ড ইয়েৰত আছিল তেওঁলোকৰ কিতাপখিনি আনি তোমালোকে পঢ়ি কুৱেশ্যন পেপাৰখিনি ছল্ভ কৰিব পাৰিবা। আৰু লগতে কিতাপখিনি কমপ্লিট কৰি ৰিজাল্টটো ভাল হোৱাৰ আশংকা থাকিব। চ' শেহতীয়া আপডেট এইখিনিলৈকে আছিল। থেংক ইউ ফৰ ৱাচিং। আশা কৰিছোঁ এডভাইচটো তোমালোকৰ অতি গুৰুত্বপূৰ্ণভাৱে সহায় কৰিব। চ' থেংক ইউ ফৰ ৱাচিং।